নমস্কাৰ সুপারফাস্ট প্ৰাইম টাইমৰ হতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজত অবহেকত নিষেধাজ্ঞা প্ৰত্যাহাৰ হল অসমীয়া চলচ্চিত্ৰ শ্ৰী ৰঘুপতিৰ উচ্চ ন্যায়ালয়ে প্ৰত্যাহাৰ কৰিলে নিষেধাজ্ঞা সোমবাৰে বিয়লি ভাগত ছবিগৃহত মুকলি হ'ব ৰবি শৰ্মা অভিনেতাৰ শ্ৰী ৰঘুপতি নিম্ন আদালতে বন্ধ কৰিছিল ছবিখনৰ প্ৰদৰ্শন ওড়িশাৰ বালাচৰত মুকলি কৰা হল ৰেল লাইন যুদ্ধগতিত কাম কৰি মুকলি কৰিলে ৰেল লাইন দেওবাৰে সন্ধিয়া উজনিমৰ ৰেল মুকলিৰ পিছতে নিশাৰ ভাগত নামনিমা লাইনটো মুকলি কৰা হয় চিবিআইক উড়িষ্যার রেল দুর্ঘটনার তদন্তর দায়িত্ব দিয়া হয়েছে এই কথা ঘোষণা করেছে কেন্দ্রীয় রেলমন্ত্রী অশ্বিনী বৈষ্ণবে সিবিআইক তদন্তর দায়িত্ব দিয়ার আহ্বান জানাইছিল রেলওয়ে বোর্ডে উড়িষ্যার বালাসুরের রেল দুর্ঘটনাস্থলীত উদ্ধার অসমের এজন যুবকক রেল দুর্ঘটনার দুদিন পিছত জীবিত অবস্থাত উদ্ধার হয়েছে যুবকজন উদ্ধার হওয়া যুবকজন উত্তর গুয়াহাটির দুলাল মজুমদার দুর্ঘটনায় গুরুতরভাবে আহত হয়ে দুর্ঘটনাস্থলীর কিছু দূরত পড়ে আছিল যুবকজন বিহারত পুনৰ ভাঙিল গঙ্গা নদীর উপর নির্মাণ থকা দলং ভগলপুর জেলাত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা 1710 কোটি টাকা ব্যয় সাপেক্ষে গঙ্গা নদীর উপর নির্মাণ করে থাকা হয়েছিল এই দলংখন মণিপুরের হিংসাত্মক পরিস্থিতিক লৈ ন্যায়িক আয়োগ গঠন করেছে কেন্দ্রই 6 মাহৰ ভিতর আয়োগে দাখিল করব প্রতিবেদন প্রাক্তন মুখ্য ন্যায়াধীশ অজয় লাম্বার অধ্যক্ষতাত গঠন করলে আয়োগ দৰঙৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা জেলাখনক সামৰি মুঠ ব্যয়ের 12টাক প্রকল্পর উদ্বোধন আর আধারশিলা স্থাপন করেছে মুখ্যমন্ত্রীগিয়ে মুখ্যমন্ত্রীর উপস্থিতিত কেন্দ্রীয় মন্ত্রী নীতিন গাডকারিয়ে ভার্চুয়ালি আধারশিলা স্থাপন করে 15 নম্বর ঘাইপথর গরুকুটির ধলপুর শিবধামত উপস্থিত হয়ে 2 কোটি টাকা ব্যয়ের নির্মিত প্রকল্প উদ্বোধন করে মুখ্যমন্ত্রী আর তারপরে মঙ্গলদৈত মহাবিদ্যালয় খেলপথার বৃহৎ জনসভাত ভাগ লয় আর এই জনসভাতে কেবাটাও প্রকল্পরও আধারশিলা উদ্বোধন করে আমিনগাঁও পরিদর্শন বঙ্গলা টিফিন বৈঠকত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা জালুকবাড়ী বিধানসভা সমষ্টি বিজেপি দলের বিষয়ববীয়ার তথা মন্ডল পর্যায়ের বিষয়ববীয়ার সঙ্গে বৈঠক মুখ্যমন্ত্রী সোমবার পুয়া 7:30 বজাৰ আরম্ভ হল রাজ্যের সকল বিদ্যালয়ের পাঠদান উৎকট গরমের শিক্ষা বিভাগে গ্রহণ করে সিদ্ধান্ত মহানগরী গোপাল বড়ো বিদ্যালয়টি পুয়ায় আরম্ভ হয়েছে পাঠদান চিত্রবনত চাকরি দিয়ার নামত প্রবঞ্চনা করা এটা দালালক গ্রেফতার করা হয়েছে জ্যোতি চিত্রবনের অধ্যক্ষ বিদ্যাসাগরের এজাহারৰ ভিত্তিত দিশপুর আরক্ষী গ্রেফতার করেছে দালালটো জ্যোতি চিত্রবনত চাকরি দিয়ার নামত ধন সংগ্রহ করেছিল দালালটোৱে রঙিয়াত সোসাইটি মুরারত আরক্ষীর অভিযান আরক্ষী তালাচীত জব্দ হয়েছে 3 কেজি 510 গ্রাম নিষিদ্ধ কানি ঘটনা সন্দর্ভত কানি সরবরাহকারী জিয়াউল হকক গ্রেফতার করেছে আরক্ষী অসম অরুণাচল সীমান্তৰ বৰডুমাচাত অবৈধ কাঠ ভৰ্তি বাহন জব্দ কৰা হৈছে অৰুণাচলৰ পৰা জিৰাক হৈ অসমলৈ কাঠ সৰবৰাহ কৰোঁতে আৰক্ষী জালত পৰিল বাহনখন কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা হালধিবাৰীৰ এজোপা গছত তীব্ৰবেগী ট্ৰাকে খুন্দা মৰাৰ ফলত সিজাতে মৃত্যু হয় ট্ৰাকখনৰ এজন আৰোহী দুৰ্ঘটনাত আহত আন দুজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত প্ৰেৰণ ৰঙাপাৰাৰ কছাৰীগাঁও চাহ বাগিচাত চাহ শ্ৰমিক ৰাইজৰ উত্তাল প্ৰতিবাদ পুৱা চাহ বাগিচাখনত কৰ্মৰত পুৰুষ মহিলা শ্ৰমিক ৰাইজে নিয়মীয়া কাম কাজ বন্ধ কৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত কাৰ্যালয় ঘেৰাও কাৰ্যসূচী পৰিৱেশ দিৱসৰ মাজতে ভয়ংকৰ ভৱিষ্যতৰ ছবি কোকৰাঝাৰত পানীৰ অভাৱত কৃষিপথাৰত নামিব পৰা নাই এতিয়া খেতিয়ক জেঠ মাহলৈকে বৰষুণ নিদিয়াত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বহৰমপুৰ সমষ্টিত জল জীৱন মিছনৰ 9টাকৈ আঁচনিৰ শুভ উদ্বোধন বিধায়ক জিতু গোস্বামী কামপুৰৰ নিজ কামপুর পঞ্চায়েতকে ধরে বরহমপুরের কেবাটাও পঞ্চায়েত জলজীবন মিশনের অধীনত 9টাক আসনির শিলানাশ করে কামর উদ্বোধন করে অবশেষত দূর হল একাংশ মহানগরবাসীর পানির সমস্যা পরিবহন বিভাগের যধে মধে জরিমানা সংগ্রহত মহানগরীত বন্ধ হয়ে পড়েছিল ব্যক্তিগত পানি যোগান কিন্তু মহানগরবাসীর সমস্যার প্রতি লক্ষ্য রাখি জেলা উপায়ুক্ত আর পরিবহন বিভাগে পূর্বর দরে পানি যোগান অব্যাহত রাখবলে দিছে গুৱাহাটী জোৰ তিনিআলিৰ সমীপত হু হুৱাই বৈছে এতিয়া জিএমচি পানি জিএমচি পানি পাইপ ছিগি ৰাস্তাৰ ওপৰেদি বাগৰিছে পানী মেৰামতিৰ অভাৱত পানীৰ পাইপ ফাটি পানী যোগান ব্যাহত হৈছে প্ৰদূষিত হৈ পৰিছে মৰিয়নী ঐতিহাসিক ৰেলৱেৰ জোৰা পুখুৰী পানী অস্বাভাৱিক হাৰত মাছৰ মৃত্যু হৈছে অস্বাভাৱিক হাৰত পুখুৰীটোৰ শ শ সৰু ডাঙৰ মাছ পৰি উপঙি থকা পৰিলক্ষিত হৈছে চানমাৰী তীৰ্থনাথ সভাগৃহত অনুষ্ঠিত হৈছে নৃত্য গীতৰ এক বিশেষ অনুষ্ঠান নুনমাটিস্থিত দি ৰয়েলছ ডান্স একাডেমীৰ প্ৰথম বৰ্ষপূৰ্তিৰ লগত সংগতি ৰাখি অনুষ্ঠিত হৈছে অনুষ্ঠান বৰপেটা সত্ৰতো মাধৱদেৱৰ গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ পালন গুৰুজনাৰ আবিৰ্ভাৱ তিথি উপলক্ষে নাম প্ৰসংগ হৰিনাম কীৰ্তনৰ অমীয়া সুৰেৰে মুখৰিত হৈ পৰিছে সত্ৰ চৌহদ
মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ 534 সংখ্যক আৰ্বিভাৱ তিথি তিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰ নামঘৰত উদযাপন কৰা হৈছে গুৰুজনাৰ জন্মতিথি খোৱাই খোল তাল ডবা সংবৰ্ধনেৰে মুখৰিত হৈ পৰে বৰ নামঘৰ প্ৰাংগণ নগাঁৱৰ ডাকৰঘাট গাঁও পঞ্চায়তৰ উদ্যোগত মধুপুৰৰ কদমতলত ড্ৰাগছ বিৰোধী সজাগতা সভা আৰু এই সভাতে ডাকৰঘাট গাঁও পঞ্চায়তৰ অধীনস্থ বহুকেইখন গাঁও সামৰি শক্তিশালী ড্ৰাগছ বিৰোধী কমিটি গঠন কৰা হয় আজি বিশ্ব পৰিৱেশ দিৱস পৰিৱেশ প্ৰদূষণৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰে প্ৰতি বছৰে 5 জুনত পালন কৰা হৈছে বিশ্ব পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিৱসৰ দিনা বিশ্বনাথ কৃষি মহাবিদ্যালয়ত গছপুলি ৰোপণ কৃষিমন্ত্ৰী অতুল বৰাৰ মহাবিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ লগতে একেলগে গছপুলি ৰোপণ কৰে মন্ত্ৰীগৰাকীয়ে প্লাষ্টিক প্ৰদূষণ হ্ৰাস কৰাৰ লক্ষ্যৰে শিৱসাগৰ বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় ঢিলাগুৰি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি প্ৰদৰ্শন কৰিলে বাটৰ নাম বিশ্ব পৰিৱেশ দিৱস উপলক্ষে তিয়কত বৰ্ণাঢ্য আয়োজন কৃষি বিজ্ঞান কেন্দ্ৰ ভাৰতীয় ষ্টেট বেংক আৰু জ্ঞানমাৰ্গ জাতীয় বিদ্যালয়ৰ বৰ্ণাঢ্য আয়োজন গহপুৰৰ ভোলাগুৰি বস্তি নতুন প্ৰাথমিক বিদ্যালয়খনতো বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছে বিদ্যালয়ৰ পৰিচালনা কমিটি আৰু ভোলাগুৰি বস্তি গাঁওৰক্ষী বাহিনীৰ উদ্যোগত বিশ্ব পৰিৱেশ দিৱস পালন হাফলঙত ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদ বন আৰু পৰিৱেশ বিভাগৰ যুটীয়া উদ্যোগত বিশ্ব পৰিৱেশ দিৱস পালন পৰিৱেশ দিৱসৰ প্ৰতি লক্ষ্য ৰাখি সোমবাৰে পুৱা এক চাইকেল ৰেলীও আয়োজন কৰা হয় সোমবাৰে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে মেৰাপানীৰ 142 CRPF বাহিনীৰ 500 গছপুলি ৰোপণ কৰা হয় CRPFৰ বাহিনীয়ে সমাজক এক বাৰ্তা দিয়াৰ প্ৰচেষ্টাৰে গছ কাটি ধ্বংস নকৰিবলৈ অনুৰোধ জনায় প্ৰকৃতি সংৰক্ষণ আৰু সংবৰ্ধনৰ ক্ষেত্ৰত শিৱসাগৰৰ এটা পৰিয়ালে দেখুৱাইছে সুন্দৰ নিদৰ্শন ৰমেন হাতীমুৰীয়াৰ পৰিয়ালে নিজ প্ৰচেষ্টাৰে ঘৰৰ বাৰীতে 1000 বিধৰো অধিক দুষ্প্ৰাপ্য আৰ্কিড আৰু ফল মূলৰ উদ্যান গঢ়ি তুলিছে পৰিৱেশ দিৱসৰ দিনটোত কলিয়াবৰত এক মন জুৰুৱা দৃশ্য ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে শাৰী শাৰীকৈ ফুলি আছে কৃষ্ণচূড়া এজাৰ ৰাধাচূড়া আৰু সোণাৰু ফুল মৰাণৰ প্ৰকৃতিপ্ৰেমী অনুপ পাটকাৰ নেতৃত্বত বিগত 3 দিন ধৰি প্ৰায় 4000 গছপুলি ৰোপণ কৰা হৈছে গছপুলি ৰোপণৰ এই কাৰ্যসূচীত চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত 1,00,000 গছপুলি ৰোপণৰ লক্ষ্য প্ৰকৃতিপ্ৰেমী অনুপ পাটকাৰ জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ অসম প্ৰদেশৰ উদ্যোগত বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হৈছে সোমবাৰৰ পৰা এসপ্তাহজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বিশ্ব পৰিৱেশ দিৱসৰ মহানগৰী শ্ৰী শ্ৰী মণ্ডল মংগলচণ্ডী থানৰ পৰা গছপুলি ৰোপণৰ শুভাৰম্ভ কৰা হয় আজি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ 534 সংখ্যক আৰ্বিভাৱ তিথি তেওঁকৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰ নামঘৰত তোৰাৰ সৃষ্টিৰাজিৰে গুণা কীৰ্তন কৰা হয় অৰুণাচলৰ নিকলক নদীত জোনাইৰ 2 যুৱকৰ সলিল সমাধি নৈত গা ধুবলৈ গৈছিল যুৱক দুজন অৰুণাচল আৰক্ষী আৰু স্থানীয় ৰাইজে উদ্ধাৰ কৰে 2জনৰে মৃতদেহ দবকাৰ চুৰি লেপটপ উদ্ধাৰ কৰিবলৈ গৈ আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আনোৱাৰ হুছেইন নামৰ যুৱকজনৰ ঘৰত জব্দ হৈছে 51টা ড্ৰাগছ ভৰ্তি আৰু 400টা খালী কণ্টেইনাৰ দবকা চহৰৰ 3 নং ৱাৰ্ডত চলিছিল আৰক্ষীৰ অভিযান শিৱসাগৰ ফুলপানী চিগা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা দুখন বাইকৰ মুখামুখি সংঘৰ্ষত তাতে নিহত হৈছে এজন বাইক আৰোহী KTM বাইকৰ খুন্দাত মৃত্যু হৈছে ক্লেমাৰ বাইক আৰোহী SBI বেংকৰ ATM ভাঙি চোৰে লুটিলে 19 লাখৰো অধিক টকা এই ঘটনাটো সংঘটিত হৈছে মুম্বাইত CCTV বন্দী ঘটনাৰ সমগ্ৰ দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ঢেকীয়াপতীয়া বাঘৰ মৃতদেহ উদ্ধাৰ পহৰা বনাঞ্চলৰ লাওডুবিত উদ্ধাৰ হৈছে বাঘৰ মৃতদেহটো ইয়াৰ পূৰ্বে 12 মে'ত এই স্থানৰ কাষতে উদ্ধাৰ হৈছিল এজনী মাইকী বাঘৰ মৃতদেহ চিৰাং জিলাৰ বিজনী চহৰৰ বিজনী সত্ৰ পৰিদৰ্শন কৰিলে অসম সত্ৰ ভূমি সমস্যা পৰ্যবেক্ষণ আৰু পৰীক্ষণ আয়োগে প্ৰদীপ হাজৰিকাৰ নেতৃত্বত উপস্থিত হয় আয়োগৰ দলটো মহানগৰী জালুকবাৰীৰ ৰাজপথত বোকাময় পৰিৱেশ এটা নিৰ্মীয়মান অট্টালিকাৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ কাণ্ড জ্ঞানহীন কাৰ্যক লৈ ক্ষোভিত হৈ পৰিছে জালুকবাৰীৰ লোক শিৱসাগৰ জিলাৰ ডিমৌত দ্বিতীয় উজনি অসম টাংচুডু প্ৰতিযোগিতা ডিমৌ টাংচুডু ক্লাবৰ উদ্যোগত শিৱসাগৰ জিলাৰ টাংচুডু সন্থাৰ সহযোগত দেওবাৰে ডিমৌ মহাবিদ্যালয়ৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে দ্বিতীয় উজনি অসম টাংচুডু প্ৰতিযোগিতা গৃহ সমষ্টি উত্তৰ গুৱাহাটীৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সদ্যপ্ৰয়াত 7গৰাকী জ্যেষ্ঠ দলীয় কৰ্মী পৰিয়ালক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বুজ দলে পৰিয়ালকেইটাৰ অভাৱ অভিযোগ কাছাৰৰ সোণাইত 2 কেজি 200 গ্ৰাম হেৰইন জব্দ হেৰইন সৰবৰাহ কৰা 2জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে 143টা চাবোন কেছত আনিছিল হেৰইনখিনি জব্দ কৰা হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 18 কোটি টকা তেজপুৰৰ উশানগৰত নিশা উত্তেজনা পলায়ন কৰিব খোজা এজন যুৱক ধৃত লম্পটটোৰ নাম হৈছে হিমাংশু কলিতা জে কে গাৰ্লছ পিজিৰ হোষ্টেলত থকা যুৱতীসকলক অশ্লীল ইংগিত দিছিল যুৱকজনে যুৱতীসকলৰ কাপোৰো চুৰি কৰিছিল জালুকবাৰী সমষ্টিৰ হজ যাত্ৰীক সম্বৰ্ধনা
35গৰাকী হজযাত্ৰীক সম্বৰ্ধনা জনালে মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই সমন্বয় বাৰ্তাৰে সমষ্টিটোৰ হজযাত্ৰীসকলক আদৰণি জনায়। আজিৰে পৰা আৰম্ভ হ'ল পবিত্ৰ হজযাত্ৰা। ইছলামপুৰৰ হাজি মুছাফিৰখানাৰ পৰা প্ৰথমটো দল বৰ্জাৰ বিমানবন্দৰত উপস্থিত হয়। দুখন বিমানযোগে 235গৰাকী যাত্ৰী উৰা মাৰিলে মক্কা অভিমুখে। পৃথিৱীৰ তৃতীয় সৰ্বোচ্চ উচ্চ শৃংগ মাউণ্ট কাঞ্চনজংঘাত আৰোহণ কৰা পৰ্বতাৰোহীক সম্বৰ্ধনা। পৰ্বতাৰোহী জয়ন্ত নাথ আৰু ভাস্কৰ বৰুৱাক পাঠশালাত সম্বৰ্ধনা জনায় অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড আৰু কেন্দুগুৰিৰ ইউনাইটেড ক্লাবে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ নিম্নগামী হোৱাৰ বাবে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী চলাচলত প্ৰতিবন্ধকতা। পানবজাৰ ফেৰীঘাটৰ পানীৰ গভীৰতা মাত্ৰ ডেৰ মিটাৰ হোৱাৰ লগতে নদীৰ মাজভাগত পানীৰ গভীৰতা মাত্ৰ 6 মিটাৰ। মুখ্যমন্ত্ৰীক ভাল পোৱাৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ টেটু অংকন কৰিছে এজন যুৱকে। শুৱালকুছি ভাস্কৰ মেধি নামৰ স্বাস্থ্য বিভাগত কৰ্মৰত যুৱকজনে হাতত টেটু অংকনেৰে মুখ্যমন্ত্ৰীগৰাকীলৈ জনালে মৰম। হাইলাকান্দিত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড। দুই পৰিয়ালৰ মাজত হোৱা সংঘাতৰ পৰিণতিত মৃত্যু হৈছে এগৰাকী চাহ শ্ৰমিকৰ। হাইলাকান্দি জিলাৰ বন্দুক মৰা চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনাটো। মৃত লোকজনৰ নাম হৈছে শুক্লাল। গোৱালপাৰাৰ ৰঙাগড়াত নিশা বন্যহস্তীৰ আক্ৰমণত এজন লোক নিহত হৈছে। বৰ্তমানলৈকে চিনাক্ত হোৱা নাই নিহত লোকজনৰ পৰিচয়। নিহত লোকজনৰ মৃতদেহটো গোৱালপাৰা অসামৰিক চিকিৎসালয়ত মৰ্গত ৰখা হৈছে। গুণোৎসৱত বিশেষ পাৰদৰ্শিতা দেখুওৱা ধেমাজি জিলাৰ 29খন বিদ্যালয়ক সম্বৰ্ধনা। গুণোৎসৱত ধেমাজি জিলাৰ 21খন বিদ্যালয়ে 4বাৰকৈ A+ আৰু 8খন বিদ্যালয়ে D-ৰ পৰা A+ লাভ কৰিবলৈ সক্ষম হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে কাৰ্বি পাহাৰত চলি আছে অবাধ পাহাৰ খনন। দুষ্ট চক্ৰৰ বিৰুদ্ধে তৎপৰ হৈছে বন বিভাগ। কহৰা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ এটা দলে অভিযান চলাই জব্দ কৰিছে এখন ডাম্পাৰ। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপকৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ। মহাবিদ্যালয়খনৰ সহকাৰী অধ্যাপকে গুৰলা গুৰলকৈ প্ৰহাৰ কৰিছে ছাত্ৰাবাসৰ ৰান্ধনি। সহকাৰী অধ্যাপক ৰাজীৱ শৰ্মাৰ প্ৰহাৰত আহত হৈছে ৰান্ধনি ৰাজেশ ৰাজভৰ। বিদ্যুতৰ অভাৱত নিয়ে মাচুল বৃদ্ধিয়ে কোঙা কৰিছে এতিয়া সৰ্বসাধাৰণ লোকক। মহানগৰীৰ এটা পৰিয়ালৰ বিদ্যুতৰ বিলে চকু কপালত তুলিছে সকলোৰে। বামুনী মৈদামৰ ৰয়ছুদ্দিন আহমেদৰ ঘৰত বিদ্যুতৰ বিল আহিছে 13,04,208 টকা। নুমলীগড়ত পুনৰ এটা আঘাতপ্ৰাপ্ত বন্যহস্তী মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত এটা হাতীৰ জাকৰ লগতে নুমলীগড়ৰ গুটিবাৰী ৰংবং বগীধলা আদি অঞ্চলত হাতীটোৰে কৰিছে মুক্ত বিচৰণ। হাতীৰ বিচৰণত শংকিত হৈ পৰিছে এতিয়া স্থানীয় লোক। মৰিয়নীত দেওবাৰে অবৈধ সুৰাসহ দুটা সৰবৰাহীক আটক কৰিছে আৰক্ষীয়ে। ষ্টেচন পথৰ JD ৱাইন শ্বপ নামৰ সুৰা বিপণীখনৰ পৰা অবৈধভাৱে সৰবৰাহ কৰা দুটা কাৰ্টন বিলাতী সুৰা জব্দ কৰিছে। দীপাংকৰ বৰা আৰু কমল মাজি নামৰ দুজনকো আটক কৰিছে। মন্ত্ৰী অশোক সিংহালৰ গৃহ সমষ্টি ঢেকীয়াজুলিত এখন দলঙৰ পৰা ৰাইজৰ হাহাকাৰ। ডেৰ বছৰ ধৰি এখন দলঙৰ দুৰ্ভোগ ভুগি আছে এতিয়া সকলো লোকে। পগলা নৈৰ ওপৰত দলং আজি দিন ধৰি হৈ নুঠিল। মৰিয়নীত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ। গৃহ নিৰ্মাণ সম্পূৰ্ণ নকৰাকৈ ৱাৰ্ড সদস্যই মোকলাই দিছে সমুদায় ধন। দক্ষিণ কৰঙা গাঁও পঞ্চায়তত সংঘটিত হৈছে এই ঘটনা। শনিবাৰে নিশা জামুগুৰিহাটত সঞ্চয়লক্ষ্যৰ ডকাইতি। হাজৰিকা চুকৰ জান হাজৰিকা নামৰ মহিলাগৰাকীৰ গৃহত সংঘটিত হৈছে এই ঘটনা। 60 ঊৰ্ধৰ বৃদ্ধাগৰাকীক ৰছীৰে বান্ধি মুখত সোপা দি চোকা অস্ত্ৰ দেখুৱাই লুটি লৈ যায় সোণৰ অলংকাৰ। শোণিতপুৰৰ বটাবাৰী নামৰ এখন গাঁৱৰ লগতে কেইবাখনো গাঁৱত হাকোটা লগাই বিপদজনকভাৱে বিদ্যুতৰ সংযোগ। বিল নিদিয়া লোকসকলক বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাৰ পিছতে চুৰিকৈ এনেদৰে সংযোগ কৰিছে বিদ্যুৎ। দুলীয়াজানত প্ৰাক্তন আছুৰ সতীৰ্থ সন্মিলনত উত্তপ্ত পৰিস্থিতি। দুলীয়াজান ক্লাবত অনুষ্ঠিত হোৱা প্ৰাক্তন সতীৰ্থ সন্মিলনত আছুৰ বাধা প্ৰদানৰ চেষ্টা আৰু ইয়াকে লৈ আছু কৰ্মী আৰু প্ৰাক্তন সতীৰ্থসকলৰ মাজত সৃষ্টি হয় সংঘাত। অসমত গঠন হ'ল অসম মল্লযুদ্ধ সন্থাৰ নতুন কমিটি। বিজেপি নেতা ৰাতুল শৰ্মাক সভাপতি আৰু গৌৰাংগ ৰয়ক সাধাৰণ সম্পাদক হিচাপে লৈ গঠন কৰা হৈছে এই নতুন কমিটিখন। ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে মল্লযুদ্ধৰ প্ৰতিবাদ সম্পৰ্কতো আলোচনা। ধেমাজি মাছৰ বজাৰে চালানী মাছৰ নমুনা সংগ্ৰহ কৰিছে। মাছৰ বজাৰত ফৰ্মেলিনযুক্ত মাছৰ ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ পিছতে তৎপৰ হৈ পৰিছে এতিয়া মীন বিভাগ। জিলাই জিলাই সংশ্লিষ্ট বিভাগসমূহে মাছৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিছে। বাক্সাৰ শালবাৰীৰ ফাতেমাবাদ চাহ বাগিচাত ৰাইজে জব্দ কৰিছে কাঠ ভৰ্তি এখন ট্ৰেক্টৰ। মাফিছুদ্দিন নামৰ এজন ঠিকাদাৰে নিছিল কাঠখিনি। ৰাইজে বাঁহবাৰী আৰক্ষীক কাঠ ভৰ্তি ট্ৰেক্টৰখন চমজাই দিয়ে। বেংকৰ পৰা ঋণ প্ৰদানৰ নামত ফোন কৰি কলিয়াবৰৰ এজন লোকৰ পৰা লুণ্ঠন কৰিছে প্ৰবঞ্চকে। L&T ফাইনেন্স কোম্পানীৰ নাম লৈ 5,00,000 টকাৰ ঋণ দিম বুলি অনলাইন লুটি লৈ যায় 31,000 টকা। কলিয়াবৰৰ দেউৰী চিলাবন্ধাৰ মনোজ কুমাৰ নাথৰ লগত সংঘটিত হৈছে এই ঘটনা।
রাইজে ভালৰ বাবে বিদ্যুৎ মাচুল বৃদ্ধি কৰা বুলি কোৱা শক্তিমন্ত্ৰীৰ মন্তব্যৰ বিপৰীতে মেৰুত এতিয়া বিপৰীত মেৰুত আছে মন্ত্ৰী যোগেন মহন জনসাধাৰণৰ অসুবিধা হোৱাকৈ কোনো কাৰণেই বৃদ্ধি হ'ব নালাগে বুলি কয় যোগেন মহন নিজকে কাছাৰ জিলাৰ আৰক্ষী অধীক্ষক বুলি প্ৰবঞ্চনাৰ কাছাৰত জামিৰ আহমেদ বুলি প্ৰবঞ্চকে নিজকে কাছাৰৰ এছ পি বুলি বহু লোকৰ পৰা সৰকাইছে ধন পুনৰ ৰঙীয়া আৰক্ষী জালত পৰিছে এটা ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীয়ে ড্ৰাগছসহ এখন বিলাসী বাইক জব্দ কৰিছে সৰবৰাহকাৰীজন হৈছে ৰঙীয়া নগৰৰ 5 নং ৱাৰ্ডৰ তয়াবুৰ ৰহমান আৰক্ষীয়ে তয়াবুৰ ৰহমানৰ পৰা জব্দ কৰিছে 13 গ্ৰাম নিষিদ্ধ ড্ৰাগছ ধেমাজিত লোকসভা নিৰ্বাচনৰ পূৰ্বে অগপৰ বিশাল কাৰ্যকৰ্তা সন্মিলন লখিমপুৰৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 9টা বিধানসভা সমষ্টিক সামৰি দেওবাৰে ধেমাজিত অনুষ্ঠিত হয় অগপৰ বিশাল কাৰ্যকৰ্তা সন্মিলন দলটোক শক্তিশালী কৰাৰ লক্ষ্যৰে এই সন্মিলনৰ আয়োজন কৰা হয় শীঘ্ৰে জাইকাৰ পানী পাব গুৱাহাটীবাসীয়ে 12 দিনৰ অন্তত পুনৰ পানী যোগান ধৰিব মহানগৰবাসীক খাৰগুলিৰ জল বিস্ফোৰণৰ পিছতে বন্ধ হৈ আছিল পানী যোগান আৰু এতিয়াৰ পৰা গুৱাহাটীবাসীক নিয়মীয়াকৈ যোগান ধৰা হ'ব পানী উৰিষ্যাৰ বালেশ্বৰত সংঘটিত বৃহৎ ৰেল দুৰ্ঘটনা সম্পৰ্কত সাংসদ প্ৰদ্যুৎ বৰদলৈৰ প্ৰতিক্ৰিয়া ৰেল দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে গ্ৰহণ কৰা প্ৰযুক্তি চমকহে আছিল ডিজিটেল যুগত ই এক দুৰ্ভাগ্যজনক বুলি ক'লে প্ৰদ্যুৎ বৰদলৈ কোনো কাৰণতে অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধৰ সিদ্ধান্ত চৰকাৰক কাৰ্যকৰী হ'ব নিদিয়ে এই মন্তব্য এ জে ৱাই চি পিৰ সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁই নলবাৰীত এ জে ৱাই চি পিৰ কুইজ প্ৰতিযোগিতাত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰাতুল বৰগোহাঁই শিলচৰৰ বাহিৰৰ বেথুকান্দিত মথাউৰি ছিঙাৰ ফলত ব্যাপক বানৰ সৃষ্টি হৈছিল আৰু এইবাৰ বাৰিষাৰ পূৰ্বে মথাউৰিতে মেৰামতি কৰি স্থাপন কৰা হৈছে এখন ছুইচ গেট দেওবাৰে মুকলি কৰা হয় এই গেটখন ভাৰতীয় ষ্টেট বেংক গোলাঘাট শাখাৰ উদ্যোগত গ্ৰাহকৰ সৈতে এক বিশেষ সভা অনুষ্ঠিত হয় আৰু এই সভাত এছ বি আই লাইফৰ বিভিন্ন আঁচনিৰ ওপৰত আলোচনা কৰা হয় এছ বি আই লাইফৰ জৰিয়তে এটা পৰিয়ালে কেনেকৈ ভৱিষ্যতে সুৰক্ষিত হ'ব পাৰে সেই সম্পৰ্কটো বিশদভাৱে আলোচনা কৰা হয় উৰিষ্যাৰ বালাছৰৰ ৰেল দুৰ্ঘটনাত সন্ধানহীন ওদালগুৰিৰ হাফিজুল ৰহমানে নিজৰ গৃহত উপস্থিত হৈছেহি কলাইগাঁও 2 নং চিৰিমাৰীত ঘৰ হাফিজুলৰ আৰু লগতে কলাইগাঁও নাপ্তিপাৰাৰ চামুৱালীও আহি উপস্থিত হৈছে নিজৰ ঘৰত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ গা ধুবলৈ আহি নিখোজ স্কুলীয়া ছাত্ৰ জাহিদ আহমেদ এবাৰো সন্ধান ওলোৱা নাই এছ ডি আৰ এফৰ নেৰানেপেৰাৰ প্ৰচেষ্টাতো সন্ধান ওলোৱা নাই ছাত্ৰজনৰ সাঁতোৰাৰ অভ্যাস নথকা জাহিদ আহমেদে ব্ৰহ্মপুত্ৰত নমাৰ সময়তে পানীৰ কোবাল ফুটে উটুৱাই লৈ যায় সতীৰ্থৰ আন 2 ছাত্ৰই জাহিদক বচাবলৈ চেষ্টা কৰে যদিও ৰক্ষা কৰিব নোৱাৰিলে দেওবাৰেও ছাত্ৰজনক উদ্ধাৰৰ বাবে এছ ডি আৰ এফৰ অভিযান অব্যাহত আছে গুৱাহাটী প্ৰেছ ক্লাবৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে সভাপতি পদত জয়ী হৈছে সুস্মিতা গোস্বামী সাধাৰণ সম্পাদকৰ পদত জয়লাভ কৰিছে সঞ্জয় ৰায়ে উপ সভাপতিৰ পদত যতীন ভাগৱতীৰ জয়লাভ চৰাইদেউ জিলাৰ সোণাৰী নগৰত অৱস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী থুকুবিল সত্ৰৰ মূল তোৰণৰ আধাৰশিলা স্থাপন কৰা হয় চৰাইদেউ জিলাৰ উপায়ুক্ত শ্ৰী নিবেদন দাস পাটোৱাৰীয়ে আধাৰশিলা শুভাৰম্ভ কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ জন্মদিন 5 জুনৰ দিনটোত তেখেতৰ উপজা দিন উপলক্ষে গোৰখপুৰৰ গোৰ্খানাথ মন্দিৰত পূজা অৰ্চনা আগবঢ়ায় ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দক্ষিণ মেক্সিকোৰ চিয়াপাছৰ পলত খিলঞ্জীয়া জনগোষ্ঠীৰ ভয়ংকৰ ভূমি বিবাদ দুটা পক্ষৰ মাজত হোৱা সশস্ত্ৰ আক্ৰমণত 7 জন লোক নিহত হৈছে নিৰাপত্তা বাহিনীয়ে ঘেৰি ধৰিছে সংঘৰ্ষ হোৱা অঞ্চলটো গৃহহীন খিলঞ্জীয়া টচটিকেলসকলৰ এই সংঘাত টিয়ানমেনৰ বৰ্ষপুটিত হংকং আৰক্ষীয়ে শতাধিক লোকক আটক কৰিছে টিয়ানমেন চৌহদত শতাধিক লোকে প্ৰাণ হেৰুওৱাৰ স্মৃতিত মমবাতি জ্বলাই শ্ৰদ্ধাঞ্জলি জনোৱাৰ সময়তে কেইবাজনকো আটক কৰিছে হংকং আৰক্ষীয়ে ইজৰাইলৰ ন্যায়িক ব্যৱস্থা সংস্কাৰৰ বিৰুদ্ধে প্ৰতিবাদে 22 সপ্তাহত ভৰি দিছে দেওবাৰেও তেল আভিভত ভিৰ কৰিলে বিক্ষোভকাৰীয়ে চৰকাৰ সংস্কাৰৰ প্ৰস্তাৱে ন্যায়াধীশ নিৰ্বাচনৰ ক্ষেত্ৰত ৰাজনীতিবিদসকলক অধিক ক্ষমতা প্ৰদান কৰিব ছাৰ্বিয়াৰ ৰাজধানী বেলগ্ৰেডত চলিত মাহতে 5ম বাৰৰ বাবে চৰকাৰ বিৰোধী প্ৰতিবাদ লাখ লাখ লোকে সমবেত হয় চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদৰ সময়ত আৰক্ষীৰ গুলীচালনাত 18 জন প্ৰতিবাদকাৰীৰ মৃত্যু হৈছে মৰক্কোৰ পশু অধিকাৰ কৰ্মীসকলে ৰাজধানী ৰাবাটত দেওবাৰে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে মৰক্কোৰ সংসদৰ সন্মুখতে বিক্ষোভকাৰীসকলে বিপদগামী জীৱ জন্তুৰ নিৰ্দয় হত্যাকাণ্ডক নিষিদ্ধ কৰাৰ দাবী জনাইছে মহিলাৰ বিৰুদ্ধে হিংসা বন্ধ কৰাৰ দাবীত বুয়েনেছ আইৰেছৰ বিশাল সমদল দেশখনত সংঘটিত হৈ থকা মহিলাজনিত অপৰাধৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহিছে দেশখনৰ মহিলাসকল নিউনা মেন্সৰ আন্দোলনৰ 8 বছৰ সম্পূৰ্ণ হয় দেওবাৰে আইচলেণ্ডৰ বিখ্যাত গায়ক গীতিকাৰ জৰ্জকৰ নেতৃত্বত টিমি চিকাৰ বিৰোধী বিক্ষোভ ৰেগজাবিকৰ ৰাজপথলৈ ওলাই আহিছে শ শ লোক আইচলেণ্ডত টিমি
তিমিচিকাৰৰ বিৰোধিতা বৃদ্ধি পাইছে শেহতীয়াকৈ। গেলজে চেৰপ্ৰাই চীনৰ এজন ক্লায়েণ্টক 8,849 মিটাৰ উচ্চতাৰ শৃংগলৈ লৈ যোৱাৰ সময়তে দুৰ্ঘটনাত পতিত হয়। প্লেৰাগাইড কৰি তললৈ নামিবলৈ চেষ্টা কৰাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনাটো। পিছত সহায়কাৰী দলে উদ্ধাৰ কৰে লোকজনক। ৱালছৰ ৰাজধানী চহৰত চৰকাৰ বিৰোধী বিক্ষোভত 1.5 লাখ পলেণ্ডবাসীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। পলেণ্ডৰ ৰাজধানী ৱালছৰ ৰাজপথত দেশখনৰ ৰাজনৈতিক বিৰোধীয়ে জাতীয়তাবাদী আইন আৰু ন্যায় দলৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। চুদানৰ খাৰ্টুমত অব্যাহত আছে যুদ্ধৰ দাবানল। দুমাহ পৰ্যন্ত চলি আছে দেশখনৰ চুদানৰ সেনা আৰু ৰেপিড ছাপৰ্ট ফৰ্চৰ মাজত অব্যাহত আছে এই যুদ্ধ। ইকুৱেডৰত অচিনাক্ত বন্দুকধাৰী গুলীত 5 জন লোক নিহত হৈছে। এই ঘটনাত আহত হৈছে 8 জন লোক। ট্ৰাক আহত চহৰ গুয়াকিলৰ এটা ঘৰৰ ভিতৰত 3 দুৰ্বৃত্তই গুলীচালনা কৰাৰ ফলতে সংঘটিত হৈছে এই ঘটনাটো। মৰক্কোৰ মাৰাকেচত আমেৰিকা ফাৰ্ষ্ট লেডি জিল বাইডেন, দেশখনৰ বেন ইউছেফ মাদ্ৰাছা কলেজ আৰু এনা নিখিল এছ'চিয়েচন ফৰ উইমেন এণ্ড চিলড্ৰেনলৈ যাব আমেৰিকা ফাৰ্ষ্ট লেডি জিল বাইডেন। মেক্সিকোত নতুন গভৰ্ণৰ নিৰ্বাচনৰ বাবে চলিছে এতিয়া ভোটগ্ৰহণ। মৰেনা দলৰ প্ৰাৰ্থী ডেলফিনা গমেজে এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আলেজেণ্ড্ৰা ডেৰ মৰালকৰ সৈতে। পেৰিছৰ ৰাজপথত শ্ৰুতলিপি আৰু উচ্চাৰণ আকৰ্ষণীয় প্ৰতিযোগিতা, অধ্যয়ন পিপাহু শ প্ৰতিযোগীয়ে ভাগ লৈছে এই প্ৰতিযোগিতাত। প্ৰতিবছৰে আয়োজন কৰা হয় এই প্ৰতিযোগিতাত। ইটালীৰ নাপলিত সম্প্ৰতি বিজয় উল্লাস। ছেৰিয়ে ট্ৰফী ৰাষ্ট্ৰীয় ফুটবলৰ লীগত বিজয়ৰ খিতাপ দখল কৰিলে নাপলি ফুটবল দলটোৱে। ৰেলিগেটে চেম্পিয়ন চিয়েৰাৰ বিৰুদ্ধে 2-0 গলত জয়লাভ কৰিছে ফুটবল দলটোৱে। ইণ্ডোনেছিয়াৰ সৰ্ববৃহৎ বৌদ্ধ মন্দিৰত ভেছাক উদযাপনৰ সামৰণি। বিশ্বৰ সৰ্ববৃহৎ বৌদ্ধ মন্দিৰ ইণ্ডোনেছিয়াৰ বৰুপুটুৰ মন্দিৰত ভেছাক উদযাপনৰ সামৰণি। দিনটোত সহস্ৰাধিক বৌদ্ধ ভক্ত জ্ঞান আৰু শান্তিৰ প্ৰতীকীৰূপে জ্বলালে লেণ্টাৰ্ণ বন্তি। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ। নমস্কাৰ।